नमस्कार बंधु बंधु भक्त मोर यूट्यूब चैनल एनएस ट्रेंड्स एकेडमी लोग अपना लोगों को स्वागत हम जाना चाहिए। अनुग्रह करो मोर चैनल तो लाइक कमेंट शेयर एंड सब्सक्राइब करो बोले ना पहाड़ी पर। आज ये चैनल तो जरूरी है मैं अपना लोगों ये वीडियो तो जरूरी है नंबर्स मैथमेटिक्स और संख्या बिल कर ऊपर मैं किस आलोकपात करम मेथ्स जी सिलेबस आज सिलेबस नम्बर विषय जी टॉपिक आए गोटेक टॉपिक ये वीडियो जरिए आलोचना कर आशा करूँ ये भिडिओ चाहिए निश्चय उपकृत हम गए प्रथम तो टपिक्स हल जे डिजिट बा अंक इतना अंक बा डिजिट माने कि मैं आलोचना करूँ जिरो स्टार्ट कर नौलैक दस संख्या अंक भी क्या है एट कथा मन में रखे अंक संख्या कितना संख्य अंक नर एग्जाम्पल टेन टेन दो अंक आए वन और जिरो कितु टेन एट संख्या है अंक न कारण तक कई अंक आज दो अंक जिरो और वान गति के अंकर कन्सेप्ट भल्क क्लियर कर लो टेट यार ऊपर क्वेश्चन आए फर एग्जाम्पल पाँच अंक लिखा आटतको डाँगर संख्या चार अंक लिखा आटतको सर संख्या वियोगल तो किम हम गति के आटतको डाँगर पाँच अंक लिखा आटतको डाँगर संख्या कि हम जो नाइन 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 अर्थात नौ लाख नौ हजार नौश निरानब्बे और चार अंक लिखा आटतको डाँगर संख्या कि हम नौ हजार नौश निरानब्बे गति के नौ लाख नौ हजार नौश निरानब्बे नौ हजार नौश निरानब्बे वियोग कर नब्बे हजार गति के अपने एन्सार जत्न कर नम्बर पॉइंट हल नेचुरल नम्बर्स माना स्वाभाविक संख्या एने सूचवा है और एक दु तीन चार पाँच इनके एक स्टार्ट कर जीवनबूर संख्या आए तक क्या है और परीक्षा प्रश्न आटे अपनी लिख लगे कि वान वान कि आटतको सर स्वाभाविक संख्या और स्वाभाविक संख्या कौरपा स्टार्ट है वानरपा स्टार्ट हो जी संख्या आए गोटेकटा संख्या कि स्वाभाविक संख्या नेचुरल नम्बर्स नेक्स्ट पॉइंट हल होल नम्बर्स मानने पूर्ण संख्या पूर्ण संख्या माने कि जीवर संख्या जिरोर पर स्टार्ट है अर्थात जिरोर पर स्टार्ट जिमानबूर संख्या आए गोटेक संख्या कि पूर्ण संख्या और पूर्ण संख्या इंग्राजी आकर डब्ल्यू रे सूचवा है डब्ल्यू इक्वल टू कि हम जिरो वन टू थ्री फोर फाइव सिक्स डट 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 मैं जिरोर पर स्टार्ट कर जिमानबूर संख्या आए सब पूर्ण संख्या नेक्स्ट पॉइंट हल इवेन नम्बर्स मैं जुग्म संख्या जुग्म संख्या माने कि जीवर संख्यार शेष जिरो टू फोर सिक्स एट थे संख्या हम कि जुग्म संख्या जोर संख्या नेक्स्ट पॉइंट हल ओड नम्बर्स माने हल अजुग्म संख्या जीवर संख्या शेष वन थ्री फाइव सेवेन नाइन थे सभीबूर कि अजुग्म संख्या अर्थात बेजोर संख्या गति के कथाखि आपके भल्के आयत्त कर नेक्स्ट पॉइंट हल जे प्राइम नम्बर्स तार माने मौलिक संख्या मौलिक संख्या का कोई एटा संख्यार एक और हे संख्याटोर बादे अन्य आन कोनो उत्पादक नाथिले ताक मौलिक संख्या बुली कोवा हय और तार उदाहरण हल जे टू थ्री फाइव सेवेन इलेवेन थार्टीन सेवेन्टीन नाइन्टीन संख्या एक और हे संख्याटोर बादे कोनो अन्य कोनो कि नाइ मौलिक उत्पादक नाइ प्राइम नम्बर्स भितर और कईटाम बस्तु आसे जेने जमज मौलिक संख्या मौलिक त्रिगुण परस्पर मौलिक संख्या एक नम्बर आसे जमज मौलिक संख्या जमज मौलिक संख्या का कय जे दुटा मौलिक संख्यार मजद जदि मात्र एटा जौगिक संख्या थाके तेंते हे मौलिक संख्या दुटाक जमज मौलिक संख्या बुली कोवा हय फर एग्जाम्पल थ्री फाइव फाइव सेवेन इलेवेन थार्टीन एकेटार भितरत कि आसे मात्र एटाके कि जौगिक संख्या आसे थ्री आरो फाइवर मजद कि आसे फोर आसे फाइव आरो सेवेनर मजद कि आसे सिक्स इलेवेन आरो थार्टीनर मजद कि आसे टुवेल्व एकेटा कि संख्या
যৌগিক সংখ্যা। গতিকে থ্রি ফাইভ ফাইভ সেভেন ইলেভেন থার্টিন এইকেইটা কি বুলি কোৱা হ'ব? মৌলিক সংখ্যা বুলি কোৱা হ'ব। নেক্সট হ'ল মৌলিক ত্ৰিগুণ। পৰস্পৰৰ মাজত দুই ব্যৱধান থকা তিনিটা ক্ৰমিক মৌলিক সংখ্যাক কি বুলি কোৱা হয়? মৌলিক ত্ৰিগুণ বুলি কোৱা হয়। আৰু একমাত্ৰ মৌলিক ত্ৰিগুণটো হৈছে কি? থ্ৰি ফাইভ ছেভেন। কাৰণ থ্ৰী ফাইভ আৰু ছেভেনৰ মাজত কিমান ডিফাৰেঞ্চ আছে? দুই দুই ডিফাৰেঞ্চ আছে। তিনি আৰু পাঁচৰ মাজত দুই ডিফাৰেঞ্চ আছে। পাঁচ আৰু সাতৰ মাজত কিমান গেপ আছে? দুই গেপ আছে। গতিকে একমাত্ৰ মৌলিক ত্ৰিগুণটো হৈছে কি? থ্ৰী ফাইভ ছেভেন। নেক্সট হ'ল পৰস্পৰ মৌলিক সংখ্যা। একৰ বাহিৰে আন সাধাৰণ উৎপাদক নথকা দুটা সংখ্যাক পৰস্পৰ মৌলিক সংখ্যা বুলি কোৱা হয়। উদাহৰণস্বৰূপে টু থ্ৰী, থ্ৰী ফ'ৰ, ফ'ৰ ফাইভ, এইবোৰ হৈছে কি? পৰস্পৰ মৌলিক সংখ্যা। আৰু এটা কথা মনত ৰাখিব যে কোনো দুটা মৌলিক সংখ্যা সদায় পৰস্পৰ মৌলিক সংখ্যা, কিন্তু দুটা পৰস্পৰ মৌলিক সংখ্যাৰ দুয়োটা সংখ্যা মৌলিক হোৱাৰ কোনো প্ৰয়োজন নাই। ফৰ এক্সাম্পল থ্ৰী ফ'ৰ, থ্ৰী ফ'ৰৰ ভিতৰত থ্ৰী মৌলিক সংখ্যা, কিন্তু ফ'ৰ কিন্তু যৌগিক সংখ্যা। কিন্তু থ্ৰী ফ'ৰ দুয়োটাই কি? পৰস্পৰ মৌলিক সংখ্যা। কিয় পৰস্পৰ মৌলিক সংখ্যা? কাৰণ তিনি আৰু চাৰিৰ একৰ বাহিৰে আৰু কি সাধাৰণ কোনো উৎপাদক তেওঁলোকৰ কি নাই? পৰস্পৰৰ মাজত মিল নাই। সেইকাৰণে থ্ৰী ফ'ৰ, ফ'ৰ ফাইভ, টু থ্ৰী এইবিলাক একো একোটা কি হ'ব? পৰস্পৰ মৌলিক সংখ্যা। আৰু কেইটামান কথা আপোনালোকে মনত ৰাখিব যে একৰ বাহিৰে আন স্বাভাৱিক সংখ্যা যৌগিক সংখ্যা হ'ব যদিহে ই মৌলিক সংখ্যা নহয়। দুই নম্বৰ পইণ্ট, এক সংখ্যাটো মৌলিক নাইবা যৌগিক একোৱে নহয়, এইটো কিন্তু ইম্পৰ্টেণ্ট কথা। আটাইতকৈ সৰু যুগ্ম মৌলিক সংখ্যাটো কি? প্ৰশ্ন আহিব পাৰে পৰীক্ষাত, এইটো কি হ'ব? দুই। আটাইতকৈ সৰু যুগ্ম মৌলিক সংখ্যাটো হ'ব কি? টু। আৰু এটা মেইন ইম্পৰ্টেণ্ট কথা, যদি সংখ্যা এটা ইয়াৰ আধাতকৈ সৰু যিকোনো এটা মৌলিক সংখ্যাৰ দ্বাৰা বিভাজ্য নহয় তেন্তে ই মৌলিক সংখ্যা হ'ব, অন্যথাই ই যৌগিক সংখ্যা হ'ব। ছয় নম্বৰ পইণ্ট, যৌগিক সংখ্যা অৰ্থাৎ কম্পোজাইট নাম্বাৰ্ছ, মানে কি? এটা সংখ্যাৰ এক আৰু সেই সংখ্যাটোৰ বাহিৰে কমেও এটা বা অধিক উৎপাদক থাকিলে তাক যৌগিক সংখ্যা বুলি কোৱা হয়। আৰু যৌগিক সংখ্যাৰ এক্সাম্পল হ'ল ফ'ৰ, ছিক্স, এইট, নাইন, টেন, ডট ডট ডট। আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি? পৰীক্ষাত কুৱেশ্যন আহিব পাৰে, তেতিয়াহ'লে কি হ'ব? চাৰি। আটাইতকৈ সৰু যৌগিক সংখ্যাটো হ'ব কি? চাৰি। এইটো কিন্তু যোৱাবাৰ আহিছিল, এইটো মনত ৰাখিব। নেক্সট পইণ্ট হ'ল হৰণৰ সূত্ৰাৱলী। আমি সকলোৱে হৰণ কৰোঁ, হৰণ কৰিব জানো, কিন্তু হৰণৰ সূত্ৰাৱলী তলত দিয়া স্ক্ৰীণত দিয়া হৈছে যে ভাজ্য ইকুৱেল টু ভাজক ইনটু ভাগফল যোগ ভাগশেষ। এইটো আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু, মনত ৰাখিব হৰণৰ সূত্ৰাৱলী। অৰ্থাৎ টুৱেণ্টি ফাইভ এইটো কি হ'ব? ভাজ্য। চাৰি কি হ'ব? ভাজক। আৰু ছয় হ'ব ভাগফল, আৰু ভাগশেষ কিমান হ'ব? ওৱান। নেক্সট হ'ল সাত নম্বৰ পইণ্ট, প্লেচ ভেলু ছিষ্টেম অৰ্থাৎ স্থানীয় মান পদ্ধতি। ভাৰতীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্থানীয় মান পদ্ধতি। ভাৰতীয় পদ্ধতিত কি আছে? একক, হাজাৰ, লাখ, কোটি। আমি একক, দহক, শতক, হাজাৰ, দহ হাজাৰ, দহ লাখ, দহ লাখ, এক কোটি, দহ কোটি, এনেকৈ আমি হিচাপ কৰোঁ। এইটো হৈছে আমাৰ কি? ভাৰতীয় স্থানীয় মান তালিকাৰ হিচাপ। কিন্তু অপশ্যন বি ইণ্টাৰনেশ্যনেল প্লেচ ভেলু ছিষ্টেম, ইণ্টাৰনেশ্যনেল প্লেচ ভেলু ছিষ্টেমটো অলপ কি? সুকীয়া, অলপ বেলেগ। তেওঁলোকে কেনেকৈ হিচাপ কৰে? যে একক, দহক, শতক, হাজাৰ, দহ হাজাৰ, শতক হাজাৰ, নিযুত, দহ নিযুত, শতক নিযুত, এনেকৈ তেওঁলোকে কি কৰে? হিচাপ কৰে। অৰ্থাৎ ভাৰতীয় এশ হাজাৰ সমান সমান আন্তঃৰাষ্ট্ৰীয় কিমান? এক লাখ টকা। এক নিযুত সমান সমান কিমান? দহ লাখ। দহ নিযুত সমান সমান কিমান? এক কোটি টকা। গতিকে এইটো হৈছে ডিফাৰেঞ্চ, ভাৰতীয় আৰু আন্তঃৰাষ্ট্ৰীয় মান তালিকা। ইয়াৰ ওপৰতো বহুত কুৱেশ্যন আহে। এশ নিযুত মানে কিমান? দহ কোটি। আমাৰ ইণ্ডিয়াত এশ নিযুত মানে কিমান হ'ব? দহ কোটি। দহ নিযুত মানে এক কোটি, এক নিযুত মানে দহ লাখ, আৰু এশ হাজাৰ মানে এক লাখ টকা। তেওঁলোকৰ যিটো স্থানীয় মান তালিকা আৰু আমাৰ ভাৰতীয় স্থানীয় মান তালিকা দুয়োটাই আমি স্ক্ৰীণত দি দিছোঁ, আপোনালোকে ভালকৈ বুজি ল'ব, তেতিয়াহ'লে আপোনালোকৰ মনত থাকিব।
আর এইবিলাক বস্তু আপোনালোকে পাৰিলে নোটছবিলাক লিখি থাকিব। নেক্সট পইণ্ট হ'ল 4, 8 নম্বৰ পইণ্ট, ফ'ৰ ফাণ্ডামেণ্টেল অপাৰেশ্যনছ অন নাম্বাৰ্ছ। তাৰমানে আমাৰ সংখ্যা কিছুমান আছে, যোগ বিয়োগ পূৰণ হৰণ, এই যোগ বিয়োগ পূৰণ হৰণৰ ওপৰত কেইটামান নীতি নিয়ম আছে। আপোনালোকে ইয়াৰ কাৰণে বন্ধনীবিলাকৰ বিষয়ে ভালকৈ জানিব লাগিব। বন্ধনী চিহ্নবিলাক দি আছে, এটা হৈছে ব্ৰেকেট মানে সাধাৰণ বন্ধনী, আৰু এটা আছে দ্বিতীয় বন্ধনী, আৰু এটা আছে বন্ধনী বা বৰ্গ বন্ধনী বা বাকচ বন্ধনী, নেক্সট হৈছে ৰেখা বন্ধনী। আৰু গাণিতিক প্ৰক্ৰিয়াসমূহ ক্ৰম অনুযায়ী সম্পূৰ্ণ কৰিবলৈ কিছুমান নিয়ম দিয়া হৈছে, তাক বদমাছ বুলি কোৱা হয়। ভি ফৰ ব্ৰেকেটছ মানে বন্ধনীবিলাক, প্ৰথমা দ্বিতীয় তৃতীয় বন্ধনী, অফ মানে ৰ, ডি মানে ডিভিজন মানে হৰণ, এম ফৰ মাল্টিপ্লিকেশ্যন মানে পূৰণ, এ ফৰ এডিশ্যন মানে যোগ, আৰু এছ ফৰ ছাবষ্ট্ৰেকশ্যন মানে বিয়োগ। গতিকে প্ৰথমতে আমি অংকত ব্ৰেকেটৰ কামবিলাক কৰিব লাগে, দ্বিতীয়তে ৰৰ কাম আগতে কৰিব লাগে, নেক্সট আমি হৰণ কৰি ল'ব লাগে, তাৰপিছত পূৰণ, তাৰপিছত যোগ, আৰু লাষ্টত আমি বিয়োগ কৰিব লাগে। আৰু এটা পূৰণৰ নিয়ম মনত ৰাখিব যে পূৰণৰ ক্ষেত্ৰত প্লাছে প্লাছে প্লাছ হ'ব, প্লাছে মাইনাছে মাইনাছ, মাইনাছে প্লাছে মাইনাছ, আৰু মাইনাছে মাইনাছে কি হয়, প্লাছ। ঠিক তেনেকুৱা হৰণৰ ক্ষেত্ৰতো কি হ'ব যে প্লাছে প্লাছে প্লাছ, প্লাছে মাইনাছে মাইনাছ, মাইনাছে প্লাছে মাইনাছ, আৰু মাইনাছে মাইনাছে কি হ'ব, প্লাছ হ'ব। আৰু কেইটামান বন্ধনীমুক্ত কৰাৰ নিয়ম আছে যে ৰাহি এটাত ৰেখা বন্ধনী থাকিলে ইয়াৰ তলৰ আগেয়ে সম্পন্ন কৰিব লাগে প্ৰক্ৰিয়াবিলাক। 2 নম্বৰ পইণ্ট হ'ল আটাইতকৈ ভিতৰত থকা বন্ধনী কাম কৰি ল'ব লাগে। 3 নম্বৰ পইণ্ট, বন্ধনী এটাৰ আগত যোগ চিন থাকিলে পদকেইটা একেদৰে ৰাখি বন্ধনী আঁতৰাই দিব লাগে। 3 নম্বৰ, নেক্সট পইণ্ট, বন্ধনী এটাৰ আগত বিয়োগ চিন থাকিলে ধনাত্মক চিনবোৰ ঋণাত্মক আৰু ঋণাত্মক চিনবোৰ ধনাত্মক চিনলৈ পৰিৱৰ্তন কৰিব লাগে। নেক্সট পইণ্ট, যদি এটা সংখ্যা আৰু এটা সংখ্যাবদ্ধ কৰাৰ চিহ্নৰ মাজত কোনো চিন নাথাকে তেন্তে ই পূৰণ নিৰ্দেশ কৰে। নেক্সট, পৰৱৰ্তী আভ্যন্তৰীণ বন্ধনীৰ যদি আছে কাম কৰা, নহ'লে পদক্ষেপ 3 নিয়মবোৰ ব্যৱহাৰ কৰি দ্বিতীয় আভ্যন্তৰীণ বন্ধনীবিলাক মুক্ত কৰিব। মান নিৰ্ণয় কৰা, 48 হৰণ 12 × 9/8 ৰ 4/3 3/4 ৰ 2/3 ব্ৰেকেট। এতিয়া আমি প্ৰথমতে কি কৰিম যে 48 যেনেকুৱা আছে তেনেকুৱা ৰাখি দিম, ডিভাইডেড বাই কিমান আছে 12 বাই কিমান আছে 9/8, গতিকে ইয়াক আমি কাটিম 3, 3ক আমি 9 কাটিম কিমানবাৰ যাব 3বাৰ, 4 দি 8ত কাটিম কেইবাৰ যাব 2বাৰ, অৰ্থাৎ আমি ইয়াত কিমান পালোঁ 3/2 ডিভাইডেড বাই 2 দি 4ক কাটিম কেইবাৰ 2বাৰ, 3 দি 3ক কাটিম কেইবাৰ 1বাৰ, অৰ্থাৎ কিমান পালোঁ 1/2। এতিয়া 48/12 ব্ৰেকেট মানে পূৰণ, 3/2 হৰণটোক আমি এতিয়া পূৰণ কৰি দিম, পূৰণ কৰি দিলে কি হ'ব, 2টো তলত আছে ওপৰত যাব আৰু ওপৰৰ 1টো কি হ'ব তলত নামিব, অৰ্থাৎ নিদিলেও হয়, যিকোনো সংখ্যা তলত মনে মানে কি থাকে 1 থাকে। এতিয়া A2 আৰু A2 কাটি দিলোঁ কিমান থাকে 2, 2ত 1বাৰ, এতিয়া 12, 12ত 1বাৰ, 12, 48ত কেইবাৰ যাব 4বাৰ, আমি কিমান ক'লোঁ 4 পূৰণ 3×1, 3, 4×3 কিমান 12, গতিকে আপোনালোকে এনেকৈ অংকবিলাক কৰিব। 9 নম্বৰ পইণ্টটো হ'ল ফেক্টৰছ, ফেক্টৰছ মানে হ'ল উৎপাদক, আৰু উৎপাদকক ডেফিনেশ্যনটো হৈছে সংখ্যা এটাৰ উৎপাদক হৈছে এনে এটা সংখ্যা যি প্ৰথম সংখ্যাটোক ভাগহে নৰখাকৈ বিভাজ্য কৰে। ফৰ এক্সাম্পল, 15ৰ উৎপাদক হৈছে কি 5, অৰ্থাৎ 5 দি যদি আমি 15ক হৰণ কৰোঁ তেতিয়াহ'লে আমাক কোনো ধৰণৰ কি নাথাকে, ভাগহে নাথাকে। নেক্সট পইণ্টটো হ'ল মাল্টিপুলছ মানে গুণিতক, গুণিতক মানে হৈছে এটা সংখ্যাক স্বাভাৱিক সংখ্যা এটাৰে পূৰণ কৰি পোৱা সংখ্যাটোৱে হৈছে সংখ্যাটোৰ গুণিতক। ফৰ এক্সাম্পল, 5ৰ গুণিতক হৈছে কি 15, অৰ্থাৎ 5ক এটা স্বাভাৱিক সংখ্যা 3ৰে পূৰণ কৰিলে কিমান পোৱা যাব 15 পোৱা যাব। 11 নম্বৰ পইণ্টটো হ'ল প্ৰাইম ফেক্টৰছ, অৰ্থাৎ মৌলিক উৎপাদক, এটা সংখ্যাৰ উৎপাদকটো মৌলিক সংখ্যা হ'লে সেই উৎপাদকটোক মৌলিক উৎপাদক বোলা হয়। ফৰ এক্সাম্পল, 6ৰ মৌলিক উৎপাদক হৈছে 2 এণ্ড 3,
दुटा कि संख्या मौलिक संख्या। मौलिक उत्पादक विश्लेषण प्रदत्त संख्या एटाक मौलिक उत्पादक पूरणफल हिसाब प्रकाश कर मौलिक उत्पादक विश्लेषण। फर एग्जाम्पल टूवर मौलिक उत्पादक विश्लेषण से टू इंटु टू इंटु थ्री अर्थात टू इंटु टू कि फोर फोर इंटु थ्री टूवेल्व। टूवेल्व नम्बर पॉइंट हल एल सी एम अर्थात लहागु लोएस्ट कमन माल्टिपल लघिष्ठ साधारण गुणितक। यार अर्थ से दूटा बा अधिक संख्यार प्रति गुणितक हुआ क्षुद्रतम संख्याटे इहतर लहागु बा प्रतिटो साधारण मौलिक उत्पादक बृहत्तम घात व्यवहार कर पुआ आटाइबोर भिन्न भिन्न मौलिक उत्पादक पूरणफल प्रदत्त संख्याटर लहागु। इतना आम लहागुर कईटाम उदाहरण दांगी धरीम। फर एग्जाम्पल एट ट्वेंटी फोर और थार्टी सिक्स लहागु हम एट इकुअल टू टू इंटु टू इंटु टू ट्वेंटी फोर इकुअल टू टू इंटु टू इंटु टू इंटु थ्री थार्टी सिक्स इकुअल टू टू इंटु टू इंटु थ्री इंटु थ्री अर्थात ये तीनोटार भर दु संख्या कई बार आर्वोच्च तीन बार आए गए दु कई बार हम तीन बार पूरण हम और तीन संख्या कई बार पूरण आए सर्वोच्च दुई बार पूरण आए गए तीन संख्या कई बार हम दुई बार पूरण हम अर्थात दु तीन बार पूरण और तीन दुबार पूरण मुठ कि हम सेवेन्टी टू सेवेन्टी टू से कि आठ ट्वेंटी फोर और थार्टी सिक्स लहागु। नम्बर थार्टीन हाएस्ट कमन फैक्टर ए सी एफ गरिष्ठ साधारण उत्पादक अर्थात गहाउ। गहाउ माना अर्थात दूटा बा अधिक संख्यार गरिष्ठ साधारण उत्पादक प्रति प्रदत्त संख्यार एटा बृहत्तम साधारण उत्पादक नाइबा आरो एक धरण कब पारो जे आटाइबोर साधारण मौलिक उत्पादक पूरणफल प्रदत्त संख्यार गहाउ। फर एग्जाम्पल एट ट्वेंटी फोर और थार्टी सिक्स गहाउ हम एट इकुअल टू टू इंटु टू इंटु टू ट्वेंटी फोर इकुअल टू इंटु टू इंटु टू इंटु थ्री थार्टी सिक्स इकुअल टू इंटु टू इंटु थ्री इंटु थ्री अर्थात आठ चौबीस और चौदह ये तीनोटाते कि संख्या कमन आस मिल आस देखा जाए तीनोटाते कि आज दु संख्या दुबार मिल आस गए एट ट्वेंटी फोर और थार्टी सिक्स गहाउ हम टू इंटु टू इकुअल टू फोर। नेक्स्ट आपनर एल सी एम और ए सी एफर फर्मुला बा सूत्र एल सी एम इंटु ए सी एफ इकुअल टू ए इंटु वि अर्थात लहागु पूरण गहाउ इकुअल टू संख्या दुटार पूरणफल जिको दूटा संख्यार पूरणफल इकुअल टू कि हम लहागु और गहाउर पूरणफल समान हम आपल तार कारण मैं एक एग्जाम्पल कर देखाई आसो चारी और छयर उत्पादक हम प्रथम चार और छयर उत्पादक उलिया लैसो फोर इकुअल टू टू इंटु टू और सिक्स इकुअल टू कि हम टू इंटु थ्री गति के फोर और सिक्सर एल सी एम कि हम जीतु फोर और सिक्सर मजद कि हाएस्ट दुई दुबार पूरण से गए दुई दुबार पूरण हम और तीन हाएस्ट कई बार पूरण आए तीन एबारे पूरण आए गए तीन एबार पूरण हम अर्थात टू इंटु टू इंटु थ्री इकुअल टू टूवेल्व और ए सी एफ कि हम जो दुटार मजद कि कमन आए देखा जाए फोर और छयर उत्पादक मजद कि कमन आए दुई कमन आए दुई एबार एबार कमन आए गए ए सी एफ इकुअल टू कि हम टू गए एल सी एम इंटु ए सी एफ इकुअल टू कि हम एल सी एम कि टूवेल्व इंटु ए सी एफ कि टू इकुअल टू ट्वेंटी फोर। इतना संख्या दूटा आम जो ए और वि बुले धरी लो ए इंटु वि इकुअल टू कि हम कि आ माने फोर और वि माने सिक्स इकुअल टू कि हम ट्वेंटी फोर गए सब एल सी एम इंटु ए सी एफ पूरण कर कि हम ट्वेंटी फोर और ए इंटु वि पूरण कर कि हम ट्वेंटी फोर। इतना आम चौदह नम्बर पॉइंट स्किप काउंटिंग विषय आलोचना कर
स्किप काउंटिंग जाप गणना मानने हूल जो गणना करोते संख्या जुपियाई जो गणन कि जाप गणना अर्थात दु तीन पाँच और दहर व्यवधान जाप गणना कर फर एग्जाम्पल तीन व्यवधान एक और बीसर मजद गणना कर पाओ थ्री सिक्स नाइन टूवेल्व फिफ्टीन और एट्टीन এইবোৰকে কি বুলি কোৱা হয় জাপ গণনা বুলি কোৱা হয়। নেক্সট পইণ্টটো হ'ল পোন্ধৰ নম্বৰ পইণ্ট গ্ৰুপ কাউণ্টিং বা গোট গণনা। এতিয়া আমি গ্ৰুপ কাউণ্টিং বা গোট গণনা বুলিলে কি বুজোঁ যে সংখ্যাৰ গোটেৰে কৰা গণনাই হৈছে গোট গণনা অৰ্থাৎ এনে গণনাত টেন হাণ্ড্ৰেড থাউজেণ্ডৰ গোট প্ৰস্তুত কৰা হয়। ফৰ এক্সাম্পল ফাইভ ফাইভ জিৰোত কিমানটা টেন আছে এনসার কি হব যে ফাইভ ফাইভ জিরোত দশর সংখ্যা কিমানটা আছে ইকুয়াল টু কিমান হব ফাইভ ফাইভ জিরো ডিভাইডেড বাই টেন ইকুয়াল টু ফিফটি ফাইভ অর্থাৎ ফাইভ ফাইভ জিরোত দশর সংখ্যা কিমান আছে ফিফটি ফাইভটা। আমার নেক্সট পয়েন্টটা হল যে কম্পেরিজন অর্থাৎ তুলনা এটা সংখ্যার লগত আর এটা সংখ্যার তুলনা করা হয় যে কোনটো সংখ্যা ডাঙর কোনটো সংখ্যা সরু অধিক অংকবিশিষ্ট সংখ্যা হৈছে কি ডাঙৰ সংখ্যা আর আমি ডাঙৰ সংখ্যা কোনটো সৰু সংখ্যা কোনটো এইটো আমি এটা কার্সিন আছে যেটো কার্সিনের আমি তুলনা করিম ফর এক্সাম্পল টুয়েন্টি টুতকৈ থার্টি ডাঙৰ গতি আমি কার্সিনটো থার্টির ফালে ঘূৰাই দিছোঁ। নেক্সট টুয়েন্টি সিক্স ডাঙৰ টুয়েন্টি টু সৰু গতি কার্সিনের দ্বারা আমি কি বুজাই দিছোঁ যে টুয়েন্টি সিক্স গ্রেটার দেন টুয়েন্টি। নেক্সট পয়েন্ট হল এসেন্ডিং অর্ডার তার মানে ঊর্ধ্বক্রম বর্ধিত ক্রমত সজোৱাকে ঊর্ধ্বক্রম বলা হয় অর্থাৎ সরুর পর ডাঙরলৈ সজোৱাকে আমি ঊর্ধ্বক্রম বলে কব পাৰো। ফর এক্সাম্পল ফিফটিন থার্টিন সেভেন্টিন টুয়েলভ ফোরটিন নাইনটিন এইটিনক ঊর্ধ্বক্রমত সজোৱালে কেনেকুৱা হব টুয়েলভ লেস দেন থার্টিন থার্টিন লেস দেন ফোরটিন ফোরটিন লেস দেন ফিফটিন ফিফটিন লেস দেন সিক্সটিন সিক্সটিন লেস দেন সেভেন্টিন অ্যান্ড সেভেন্টিন লেস দেন এইটিন এইটিন লেস দেন নাইনটিন। নেক্সট পয়েন্ট হল ডিসেন্ডিং অর্ডার অর্থাৎ অধক্রম। অধক্রম মানে হয়েছে ক্রম হ্রাসমান ক্রমত সজোৱা ফর এক্সাম্পল ফিফটি নাইন সেভেন্টি নাইনটি ফাইভ ফৰ্টি এইটক যদি আমি অধক্ৰমত সজাওঁ অধক্ৰম মানে কি ডাঙৰৰ পৰা সৰুলৈ অৰ্থাৎ নাইণ্টি ফাইভ গ্ৰেটাৰ দেন ছেভেণ্টি গ্ৰেটাৰ দেন ফিফটি নাইন গ্ৰেটাৰ দেন ফৰ্টি এইট। দৈনন্দিন জীৱনত সংখ্যাৰ প্ৰয়োগ এপ্লিকেশ্যন অফ নাম্বাৰ্ছ ইন ৰিয়েল লাইফ ফৰ এক্সাম্পল আমি দৈনন্দিন জীৱনত ক'ত ক'ত ব্যৱহাৰ কৰোঁ সংখ্যা ঘড়ী চোৱা কেলেণ্ডাৰৰ তাৰিখ চোৱা কিনা বেচা কাৰ্যত বিভিন্ন শপিং মল রেল স্টেশন ডাকঘর বীমা কোম্পানি ব্যবসায়িক লেনদেন আদি আমি বিভিন্ন কাম কাজত আমি দৈনন্দিন জীবনত সংখ্যার প্রয়োগ করে আছোঁ বা গণিতর ব্যবহার করে আছোঁ। গণিতটা হচ্ছে এনেকুৱা একটা সাবজেক্ট যেটো সার্বজনীন ভাষা বলে কোৱা হয় আর বিভিন্ন জাতি ধর্ম বর্ণ লিঙ্গ অঞ্চল ভেদে ইয়াক প্রয়োগ করে। নেক্সট পয়েন্টটো হ'ল যে ঐকিক প্ৰণালী বা ইউনিটাৰী মেথড প্ৰদত্ত সংখ্যা বস্তুৰ মানৰ পৰা প্ৰথমতে এটা বস্তু বা এককৰ মান আৰু তাৰ পাছত নিৰ্ণায়ক সংখ্যক বস্তুৰ মান উলিওৱা প্ৰণালীটোকে ঐকিক প্ৰণালী বোলা হয়। এই প্ৰণালীটোত ব্যৱহাৰ হোৱা সাধাৰণ নিয়ম হ'ল আমি পূৰণ কৰোঁ দুই নম্বৰ কম পাবলৈ আমি হৰণ কৰোঁ তিনি নম্বৰ উত্তৰ গণনা কৰিবলগীয়া এককটো সদায় সোঁফালে লিখা হয় আৰু চাৰি নম্বৰ সোঁফালৰ এককটো কেতিয়াও হৰণত বহুওৱা নহয়। নেক্সট পইণ্টটো হ'ল গড় বা এভাৰেজ কেইটামান ৰাশিৰ যোগফলক ৰাশিকেইটাৰ সংখ্যাৰে হৰণ কৰি পোৱা সংখ্যাটোৱে হৈছে গড়। সদৃশ ৰাশিৰহে আমি গড় উলিয়াব পাৰি বৃহদৃশ ৰাশিৰ গড় নিৰ্ণয় কৰিব নোৱাৰি। গড়ৰ গুৰুত্বপূৰ্ণ সূত্ৰটো হ'ল
যে গড় ইকুয়াল টু আটাইবোৰ পদৰ যোগফল ডিভাইডেড বাই মুঠ পদৰ সংখ্যা। দুই নম্বৰ, পদৰ সমষ্টি ইকুৱেল টু গড় পূৰণ পদৰ সংখ্যা। তিনি নম্বৰ, পদৰ সংখ্যা ইকুৱেল টু মুঠ হৰণ গড়। গতিকে আপোনালোকক মই এইকেইটা সূত্ৰ দি এতিয়া এটা অংক কৰিব বিচাৰিছোঁ। আপোনাৰ ফৰ এক্সাম্পল ফাইভ, টেন, টুৱেণ্টি এণ্ড টুৱেণ্টি ফাইভৰ গড় নিৰ্ণয় কৰা বা গড় কিমান হ'ব। এনচাৰ গড় ইকুৱেল টু কি হ'ব, এই গোটেইকেইটা সংখ্যা আমি প্লাছ কৰিম। ফাইভ প্লাছ টেন প্লাছ টুৱেণ্টি প্লাছ টুৱেণ্টি ফাইভ ডিভাইডেড বাই কি হ'ব, কেইটা সংখ্যা আছে, চাৰিটা। গতিকে চাৰি দি হৰণ এইকেইটা সংখ্যা যোগ কৰিলে কিমান হ'ব, ছিক্সটি ডিভাইডেড বাই ফ'ৰ ইকুৱেল টু কিমান, ফিফটিন। বন্ধুসকল, আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্টত জনাব। ভাল লাগিলে লাইক, কমেণ্টছ, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াতকৈ আৰু ভাল ভাল ভিডিঅ' পাবলৈ মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি থ'ব। আপোনালোক সকলোৰে শুভকামনা যাচি মই আজি এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ, সকলোৰে শুভ হওক।